গাইজ, মই আসমিন। মোৰ চেনেলটোত সকলোকে স্বাগতম জনাইছোঁ আৰু বিহুৰ বাবে সকলোকে মোৰ ফালৰ পৰা শুভেচ্ছা থাকিল। আজি মই বনাব লৈছোঁ এটা সৰু ৰেচিপি। আহকচোন চাওঁ কেনেকৈ বনালোঁ এই ৰেচিপিটো। ইয়াত মই দুটকীয়া কফি 5 পেকেট বনোৱালোঁ। আমি এতিয়া এটা বাটিত 3 চা চামুচেৰে কফি, লগতে 4 চামুচ মই চেনি দিছোঁ। ইয়াত মই চেনি অলপ বেছিয়ে দিছোঁ যিহেতু কফিটো অলপ তিতা থাকে। কফিৰ তিতাটো নুবুজাবৰ বাবে মই ইয়াত চেনি অকণ সৰহকৈ দিছোঁ। আৰু এতিয়া পানী 5 চামুচ দি ইয়াক ভালদৰে ফেটি ল'ম 20-25 মিনিট। আমাৰ ফেটা যিমান দেৰি হৈ আহিব সিমান আমাৰ কালাৰটো চেঞ্জ হৈ আহিব আৰু কফিখিনি ফুলি উঠিব। এয়া চোৱা, আমাৰ কালাৰো চেঞ্জ হৈ গৈছে আৰু কফিখিনি সৰহো হৈ গৈছে। ইমান ধুনীয়া হৈ গ'ল, একেবাৰে ক্ৰীমৰ দৰে। এতিয়া মই গিলাচ এটা ল'ম আৰু গিলাচটোত মই 3 টুকুৰা বৰফ দিম। তাৰপিছত মই 1 গিলাচ গাখীৰ লৈছোঁ। গাখীৰত 2 চামুচমান চেনি দি ভালদৰে মিহলাই লৈছোঁ। বৰফৰ ওপৰত এতিয়া গাখীৰখিনি আমি দি দিম। ফেটি থোৱা কফিখিনি তাৰ ওপৰত ভালদৰে দি দিম। আৰু ওপৰত মই অলপ কফিৰ গুড়িও দি দিছোঁ দেখাত ধুনীয়া লাগিবলৈ কাৰণে। ডালগনা কফি হৈ গ'ল আৰু এতিয়া মইতো বনাই ল'লোঁ ডালগনা কফি। আপোনালোকেও এবাৰ ট্ৰাই কৰিবচোন আৰু কেনে পালে মোক কমেণ্টত জনাবলৈ নাপাহৰিব।